বেলি পৰিবৰে হ'ল। এয়া দেখিছে, এইটো শিল ভঙা মেচিন। সেয়া আৰু মই গাড়ীৰ পৰা নমাইছোঁ, কমলা, নিমখ, চিপছ লৈ মেলি আগবাঢ়িবলৈ চেষ্টা কৰিলোঁ। তাৰপাছত এইটো শিল ভঙা মেচিনটো এনেই অলপ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আমাৰ পাৰ্টিটো এয়া গৈ আছে আগত, দেখিছে, এয়া আলহী ফুৰিবলৈ আহিছিলে। তাকে ওচৰতে অলপ ফুৰাই আনোগৈ গধূলি সময়ত বোলো। তেনেহ'লে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ নিশ্চয় আগলৈ চাই ভাল পাব। তাৰপিছত এয়া দেখিছে, লুংলুঙীয়া বাটেৰে আগবাঢ়ি গৈ থাকিলোঁ আমি গোটেইখিনি। এয়া দেখিছে ভেড়া ছাগলী। তাৰপিছত এইখন ডাঙৰ ৱাল দেখিছে, ডাঙৰ ৱালখনৰ কাষেদি আমি গৈ আছোঁ। ডাঙৰ ৱালখন ইফালে কি আছে জানে আপোনালোকে? নামৰূপৰ হাড় কাৰখানা আছে। সেই হাড় কাৰখানা আগেদি গৈ থাকিলোঁ। এয়া আমাৰ প্ৰণৱ দাদা, যিহে নেকি ৰাস্তাটো চিনি নাপাওঁ, সেয়ে তেখেতে ৰখি দিছে মানে ৰাস্তাটো দেখুৱাবলৈ। আৰু আহি পালোহি। এয়া দেখিছে, এয়া এখন নৈ নহয় দেই, মানে নামৰূপৰ হাড় কাৰখানাৰ যিটো মানে ফেক্টৰী, সেই ফেক্টৰীটোৱে বনাই লোৱা এখন নৈ টাইপৰ মানে। আৰু এইটো পুল আৰু দেখিছে, এয়া ধুনীয়া বেলি পৰিল। তাৰপিছত আমি গোটেইখিনিয়ে নামিবলৈ চেষ্টা কৰিলোঁ। এয়া দেখিছে আমাৰ আলহী বাইদেউ। এইফালে চাওক, সৰু সৰু টিকলু খটখটিৰে আমি এনেকৈ নামি যাবলৈ চেষ্টা কৰিলোঁ গোটেইখিনিয়ে। পাৰ্টিটো গোটেইখিনি এখোজ দুখোজকৈ পুললৈ বুলি আগবাঢ়ি গ'লোঁ। তাৰপিছত আগলৈ আৰু চাই থাককচোন, আপোনালোকক আৰু ধুনীয়া ধুনীয়া ঠাই দেখুৱাই থাকিম, চায়ো ভাল পাব। গোটেইখিনিয়ে এনেকৈ আগবাঢ়ি গৈ থাকিলোঁ। এয়া কাষতে চাওক, মানুহবিলাকে একদম উটি অহা পানীত ধুনীয়াকৈ কাঁহী বাতি কাপোৰ ধুই আছে। তাৰপিছত এয়া বাচ্চাবিলাকো গা ধুইছে। আমিও তাকে চাই পাৰ হ'বলৈ ধৰিলোঁ গোটেইখিনিয়ে। ক'ত গৈছোঁ মানে গম নাপাওঁ আৰু, কিন্তু আমাৰ এই আলহী প্ৰণৱ দাদাই মানে আগবাঢ়ি লৈ গৈ আছে আৰু মানে ৰাস্তা দেখুৱাই গৈ আছোঁ আমি গোটেইখিনিয়ে। এইফালে আমাৰ এয়া প্ৰণৱ দাদা আৰু মানুহজন, পিছে গাইডকেইজন আগতহে থাকিব লাগে, কিন্তু পিছত দেই, তেওঁ আৰু ওচৰৰ ঠাই যে, কিন্তু ঠাইকণ বহুত লেতেৰা দেখিছে। পিকনিক প্লেচ মানে নহৈছিলে একচুৱেলি, পিকনিক প্লেচ আমাৰ মানুহখিনিয়ে কৰি লোৱা নিচিনা হ'ল আৰু। এইবোৰ সৰু সুৰা দোকান দেখিছে। এয়া বেলি ডুবিবৰ হ'ল, ধুনীয়া এটা সুন্দৰ পৰিৱেশ। আহি পালোহি। এয়া দেখিছে শিলগুটি। এইয়া চাওক, এয়া আমি নামৰূপ পালোহি। নামৰূপৰ এয়া হৈছে জেক ৱাল, যি নেকি এখন দিল্লী ঘাটৰ যিখন নৈ, মানে পাহাৰৰ পৰা যিখন মানে পানীটো আহিছে, সেয়াৰ এখন নৈ হয়। কিন্তু এইটো হাড় কাৰখানাই মানে এইটো টাইপত এনেকুৱাকৈ মানে তিনিখপলীয়াকৈ এটা ৱাল দি দিছে, মানে যিহে নেকি ইটো চাইডে দেখুৱাইছিলোঁ, যিখন পাৰ হৈ আহিছিলোঁ আমি, সেইখনতে পানীটো ধৰি ৰাখিবৰ বাবে মানে এনেকৈ জেক ৱালখন দি লৈছে মানে হাড় কাৰখানাৰ কোম্পানীটোৱে আৰু। তাৰপিছত এয়া আমি অলপ মানে পানীৰ যিটো অনুভৱ ল'লোঁ আৰু, এনেকৈ গোটেই মানে ৱালখনে পানী ঝৰঝৰকৈ বৈ থাকে। কিন্তু যিহে নেকি এতিয়া খৰালি দিন ন, সেই খৰালি দিনৰ বাবে মানে এয়া মতিদাৰ মাছ এটা পালে, তাকে বোলো মই এৰি দিয়া কৈছোঁ। তাৰপিছত আকৌ কৈছোঁ, খৰালি দিনত যিহে নেকি পানীটো অলপ কমটি হয়, সেইবাবে এয়া দেখিছে নাৱৰীয়াবিলাকে এনেকৈ বস্তাৰে বান্ধ দি দিছে, যিহে নেকি হাড় কাৰখানাত পানী দৰকাৰ হয় ন, সেইবাবে এইফালে পানীটো আহিবলৈ দিয়া নাই। এনেকৈ আৰু ভৰি চৰি গোটেইখনে তিয়াই ল'লোঁ, চালোঁ, অলপ অনুভৱ কৰিলোঁ, ফটো চটোও মাৰি ল'লোঁ। মানে গুণগুণেতো বহুত ভাল পালে। তাৰপিছত আৰু আমি কৰিম কি আৰু, এই অলপ চলপ এনেকৈ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। তাৰপিছত এইফালে চাওক, পিছৰ পৰা দেখিছে নীলা সেউজীয়া বস্তাবিলাকেৰে গোটেই বান্ধটো দি দিছে। তাৰপিছত পৰিৱেশটো এই এনেধৰণৰ দেখিছে। নহ'লে এই জেক ৱালটো যেনেকৈ আগডোখৰত পানী অলপ পৰি আছিলে, গোটেইখিনি মানে সেনেকৈ পানী পৰি থাকে, মানে বিৰাটেই ভাল লাগে। কিন্তু আমাৰ বহুতে দুখৰ, আমাৰ পিছফালে চাওক, আমাৰ আইদেউ ৰিলচ বনোৱাত উস্তাদ মানে। তাৰপৰা আমি গুচি আহিলোঁ পাৰত বহি। এই যি আনিছিলোঁ চিপছ, কমলা, সেয়া খাবলৈ গোটেইখিনিয়ে বহি ল'লোঁ। মই ল'লোঁ কমলা টেঙা, বাকীবিলাকে চিপছ। তাৰপিছত ক'লা নিমখটো ঘৰৰ পৰা লৈ গৈছিলোঁ কিন্তু দেই। তাৰপিছত সেয়া আৰু গোটেইখিনি এনেকৈ খাই লওঁ বোলো।
তাৰপাছত খাই মেলি অলপ মানে গপচপ কৰিলোঁ। এইফালে আমাৰ মতিদাক প্ৰণৱদাকো কমলা টেঙা দি দিলোঁ। কমলা টেঙা কিন্তু বহুতেই মিঠা আছিলে দেই। তাৰপিছত তাৰপৰা গুচি আহিলোঁ। ৰাস্তা বাটতে আমাৰ মহাশয় দুজনে চুচু ফুচু কৰি ল'লে। যিকেইটা খটখটিৰে নামি গৈছিলোঁ সেইকেইটা খটখটিৰে আকৌ উভতিলোঁ আমি গোটেইখিনিয়ে। তাৰপিছত আৰু জেকৱালত বাই বাই দিলোঁ আৰু। তাৰপিছত আহি পালোঁহি নামৰূপৰ বহুতেই ধুনীয়া আৰু একদম চাবলগীয়া পাৰ্ক মানে চিলড্ৰেন পাৰ্ক আৰু বয়োজ্যেষ্ঠৰ কাৰণেও মানে ফুৰা চকা কৰিব পৰা আৰু খোজকাঢ়িব পৰা মানে সুবিধা আছে। এয়া দেখিছে 9টা বজাৰ পৰা 12টা বজালৈকে, তাৰপিছত এয়া দেখিছে তাৰপৰা 5টালৈকে আৰু এয়া চাওক পৰিৱেশকণ মানে ইমান সুন্দৰ। যিহে নেকি গধূলি হ'ল, বেলি পৰিলে তাৰ পিছৰ যিকণ সময় মানে আন্ধাৰ হ'বলৈ হৈছে আৰু আমি সোমাই বোলো অকণমান ইহঁতক খেলা ধূলা কৰি ফুৰা চাওক। এয়া দেখিছে প্ৰাপ্তবয়স্কৰ বাবে 14 বছৰীয়া ওপৰখিনিৰ বাবে এয়া মানে এক্সাৰচাইজ কৰিব পৰা সামগ্ৰীসমূহ এয়া দেখিছে। আমাৰ নেনা বাইদেউ বহি ল'লেগৈ দেই, কি বা এক্সাৰচাইজ কৰে। তাৰপিছত এইফালে চাওক, ইয়াত যে ধুনীয়া মিউজিক এটা বাজি আছে দেই। তাৰপাছত এইটো এটা বিগ লাইট দেখিছে, ইমান ওখ লাইট লাইটাৰ মানে পিলাৰ আৰু। এইফালে আহিলোঁ, এয়া ধুনীয়া মিউজিক বজা চাউণ্ড বাজি আছে। এইফালে দেখিছে আমাৰ কণ মইনাহঁত, এয়া দেখিছে আমাৰ দুজনীতো ক'বই নালাগে, আইচেং আৰু গুণগুণ এনেকুৱা ভাল পাইছে মানে। তেও মানে আন্ধাৰ হ'ব হ'ল, দেখিছে পৰিৱেশটো দেখি গম পাইছে। হাও দুজনী ঘূৰি আছে দেখিছে একদম মূৰত সেয়া। তাৰপিছত কি খেলোঁ কি নেখেলোঁ দুইজনী মানে নাৰ্ভাছ হৈ গৈছেগৈ। তাৰপিছত এটাৰ পিছত এটা ইটো মানে খেলিবলৈ আৰম্ভ কৰিলে আৰু। আহি দিয়া, নামি দিয়া। পাৰ্কৰ পৰা বিদায় লৈ গোটেইখিনি আহি লগৰজনৰ ঘৰত সোমালোহি। লগৰ প্ৰথমতে দেখিছিলে জেকৱালত লৈ গৈছিলে সেই প্ৰণৱদাৰ ইয়াত টুইনছ বেবী গাৰ্ল আছে দেই। এইগৰাকী আমাৰ গুণগুণ আৰু বাৰচিঙক ক'বই নালাগে, বিৰাটে ফূৰ্তি পাইছে বেবীকেইজনীক পায়। এইয়া দুজনী দেখিছে, এজনী নতুনকৈ খোজকাঢ়িছে যে খোজৰ মানে তৰণি নাই তাই মানে দুইজনী আৰু মানে সিহঁতিও মানে বিৰাট ভাল পাইছে আলহী যোৱাৰ কাৰণে। সেয়া আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক এটি কৰিব।